খন্তেক পাছতে তিনিচুকীয়াত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ মেগা রোড শো। রোড শোর পূর্বে সলিহানগর খেলপথারত অমিত শাহর জনসভা, জনসভার পাছত রোড শোত অংশ লব অমিত শাহে। তিনিচুকীয়ার সলিহানগর খেলপথারত শাহর জনসভা, আর এই মুহূর্তত আমি উপাসনার ওসরলে যাম, পুনে পুনে আমি দেখাম আর জানাই যাম। উপাসনা উপাসনা যেহেতু বহু ভিড় দেখিছো আমি অমিত শাহর রোড শো। অমিত শাহ আহি পাইছে নাকি? নিশ্চয়কৈ কেইটামান মুহূৰ্তৰ অপেক্ষা আহি পাবহি দেখা পোৱা গৈছে, কিন্তু ইয়াত অজস্ৰ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে তেখেতক এবাৰ চাবলৈ। কিছুক্ষণৰ মাত্ৰ অপেক্ষা, আহি উপস্থিত হ'ব ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ, লগতে উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আমি দেখুৱাইছোঁ কেনেদৰে আচলতে উদলি মুদলি পৰিৱেশ প্ৰাঞ্জল এই মুহূৰ্তত। তিনিচুকীয়াবাসী আচলতে সকলো ওলাই আহিছে, বিজেপিৰ ফালৰ পৰা যিটো কোৱা হৈছিলে প্ৰায় 20,000ৰ অধিক লোক সমাবেশ হ'ব, ঠিক তেনেদৰে দেখা পোৱা গৈছে হাজাৰ হাজাৰ লোক ইতিমধ্যে ওলাই আহিছে। আৰু এনেদৰে আচলতে উখল মাখল পৰিৱেশ এই মুহূৰ্তত, যিহেতু পোনে পোনে গৃহমন্ত্ৰীগৰাকী আহি ইয়াত উপস্থিত হ'ব। তাৰপিছত তেখেত এই যি বাহনখন আজি দেখুৱাইছে, সতীৰ্থ অঞ্জনে যিখন বাহন দেখুৱাইছে, এই বাহনখনেৰে আচলতে তেওঁ যাত্ৰা আৰম্ভ কৰিব আৰু এই বাহনখনেৰে আচলতে ৰেলীত তেওঁ অংশগ্ৰহণ কৰিব আৰু এই চলিহানগৰৰ পৰা ৰেলী হৈ তেওঁ যাব জি এন বি ৰোড হৈ তিনিচুকীয়াৰ থানা চাৰিআলিলৈ গৈ তাত কিছু লোকৰ লগত আচলতে সংবোধন কৰিব বুলি জানিব পৰা গৈছে এই মুহূৰ্তত। আৰু প্ৰাঞ্জল এটা কথা ক'ব লাগিব, ইয়াত যিহেতু সকলোৰে ভিৰ লোকলোকৰণ্য হৈ পৰিছে, আৰক্ষী উচ্চপদস্থ বিষয়া উপস্থিত আছে, বিধায়কৰ লগতে সাংসদ কেইবাজনো কেবিনেট মন্ত্ৰী উপস্থিত আছে। মই কিছু কথা পোনে পোনে জানিবলৈ যত্ন কৰিম এই মুহূৰ্তত। দাদা কি ক'ব, এই মুহূৰ্তত কেনেকুৱা লাগিছে? দেখিছে মানুহৰ যিটো উৎসাহ, ইয়াতে আমাৰ ডিব্ৰুগড় লোকসভাৰ আজি আমাৰ অমিত শ্বাহ ডাঙৰীয়া ৰোড শ্ব' কৰিব, বিপুল সংখ্যক জনসাধাৰণ আহিছে আৰু আমাৰ ডিব্ৰুগড়ৰ পৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বহুত বহুত দূৰত দেখিব। নিশ্চয়কৈ প্ৰাঞ্জল, এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই বিশেষ ভিজুৱেলছ, আচলতে সকলো উৎসৱমুখৰ পৰিৱেশ হৈছে, আচলতে সকলোৱে ব্যস্ত হৈ পৰিছে, কিয়নো এবাৰ চাবলৈ গৃহমন্ত্ৰীগৰাকীক ওচৰৰ পৰা আচলতে দেখা পোৱা গৈছে। যি তিনিচুকীয়াবাসী ৰাইজ লগতে বিজেপিৰ কৰ্মকৰ্তাসকল সকলোৱে একত্ৰিত হৈ আছে আৰু লগতে কেইবাটাও আচলতে দল ইয়াতে নৃত্য কৰি আছে। আৰু মই মোৰ লগত যিহেতু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আছে, মই তেখেতৰ পৰাও কিছু কথা জানিবলৈ যত্ন কৰিম। দাদা আজি যিহেতু নিৰ্বাচন চলাবলৈ গৃহমন্ত্ৰীগৰাকী উপস্থিত হ'ব, কি ক'ব? অতি আনন্দমুখৰ পৰিৱেশ গোটেই তিনিচুকীয়া চহৰতে দেখিছে, যে চাৰিওফালে অকল জনসমুদ্ৰ আৰু এই জনসমুদ্ৰই এটা বাৰ্তা দিছে যে এইবাৰ তিনিচুকীয়াবাসী মোদী ঢৌত উঠি গৈছে আৰু মোদীৰ ঢৌত গোটেই অসমবাসীয়ে এইবাৰ উঠি যাব আৰু অসমবাসীয়ে এইবাৰ 14খন আসনৰ 14খনে বিজয়ী কৰাব। দেখিব পোৱা গৈছে প্ৰাঞ্জল আছিল কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, আৰু দেখা পোৱা গৈছে এক এই মুহূৰ্তত আচলতে সকলোৱে স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে, কিয়নো যি এইটো পথ আমি দেখুৱাইছোঁ যিখন বাহনখন আছে আচলতে এইটো পথেৰে আচলতে তেওঁ ৰেলী কৰি যাব আৰু পথৰ দুয়োটা কাষতে আচলতে অজস্ৰ ৰাইজ আচলতে ভৰি পৰিছে। দৃশ্যবোৰ দেখুৱাই থাকিব অমিত শ্বাহ যিহেতু কিছু সময়ৰ পাছতে আহি উপস্থিত হ'ব, সেই মুহূৰ্ততো আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই থাকিম। মেৰাপানী আৰু হাইলাকান্দিত নিৰ্বাচনী হিংসা। মেৰাপানীৰ এক নম্বৰ তৰাণীত দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে বিজেপিৰ নিৰ্বাচনী কাৰ্যালয়। আৰু লগতে আন এটা খবৰো আছে, ভাৰতৰ মান সন্মান আৰু স্বাভিমানত আঘাত সানিলে উচিত প্ৰত্যুত্তৰ দিয়া হ'ব, ৰঙা চিনক সকিয়নি দিছে ৰাজনাথ সিঙে। পূৰ্বৰ খবৰটো আমি কিছু সময়ৰ পাছত সম্প্ৰচাৰ কৰিম, কিন্তু এই মুহূৰ্তত এই খবৰটো হৈছে অৰুণাচলৰ নিৰ্বাচনী সভাৰ পৰাই প্ৰতিবেশী চীনক সংযত হোৱাৰ আহ্বান দিছে ৰাজনাথ সিঙে। অৰুণাচলৰ 3খন ঠাইৰ নাম সলাই চীনে ৱেবছাইটত আপলোড কৰা ঘটনাকো ধিক্কাৰ দিছে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীয়ে। অৰুণাচলৰ পৰা চীনক হুংকাৰ প্ৰতিৰক্ষা মন্ত্ৰী, নামচাইৰ সভাত ৰাজনাথ সিঙৰ সকিয়নি, ভাৰতৰ মান সন্মান আৰু স্বাভিমানত আঘাত হানিলে উচিত প্ৰত্যুত্তৰ দিবলৈ আমি সক্ষম বুলি ৰঙা চীনক বুজাই দিলে ৰাজনাথ সিং। প্ৰান্তকে কুছ ষ্টেটকে হাম নাম বদল দে তো ক্যা নাম বদল দেনে সে চাইনা কে ওই স্টেটস হামারে হো জায়েঙ্গে, ইস গফলত মে চাইনা কো নহীঁ রহনা চাহিয়ে। मैं मानता हूं ऐसी हरकतों से भारत और चीन के बीच के रिश्ते खराब होंगे। मंगलवार अरुणाचल नामसाई निर्वाचन सभार पर प्रतिवेशी चीनक संजत हर आहवान राजनाथ सिंह। अरुणाचल तीन ठाईर नाम सलाय चीने वेबसाइट आपलोड कर घटना धिक्कार केन्द्र प्रतिरक्षा मंत्री, नाम सलाय एक लाभ ना बी चीनक स्पष्ट बार्ता प्रतिरक्षा मंत्रीगढ़ नाम बदल देने से चाइना के वो स्टेट हमारे हो जाएंगे, इस गफलत में चाइना को नहीं रहना चाहिए।
পূব অরুণাচলৰ বিজেপি প্ৰাৰ্থী তাপিৰ গাঁৱৰ হৈ প্ৰচাৰ চলাবলৈ আহি ৰাজনাথ সিঙে আওৰালে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ বাণী। বন্ধু সলনি হলেও প্ৰতিবেশী কাহিনীও সলনি নহয় বুলি ভাৰত ৰত্ন অটলজীৰ ভাষাৰে চীনক বুজনি দিয়াৰ চেষ্টা ৰাজনাথ সিঙৰ। हमारे यहाँ अटल बिहारी वाजपेयी जी कहा करते थे कि जिंदगी में दोस्त बदल जाते हैं लेकिन पड़ोसी नहीं बदलते। भारत की जो सोच है, हम सारे पड़ोसियों के साथ अपने अच्छे रिश्ते बनाकर रखना चाहते हैं, मधुर रिश्ते बनाकर रखना चाहते हैं, लेकिन भारत के मान सम्मान स्वाभिमान पर यदि कोई चोट पहुंचाने की कोशिश करेगा तो बहनों भाइयों स्वाभाविक है उसका जवाब देने की भी कुवत आज भारत के अंदर है, मैं आपको बताना चाहता हूं। আৰু আমি পোনে পোনে যাম তিনিচুকীয়ালৈ, যিহেতু আমি কৈ আহিছিলোঁ, আমি দেখুৱাই গৈছিলোঁ সামগ্ৰিক পৰিৱেশ, আমি দেখুৱাইছোঁ সকলো সাজু হৈছে, কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছে, বিশেষ বাহনখনত উঠিছে, পোনে পোনে আমি গৈছোঁ, বাহনা আছে, এয়া তাত দেখিবলৈ পোৱা গৈছে। মন্ত্ৰী জয়ন্ত মল্লবৰুৱা তেওঁ ইতিমধ্যে কৈছে আমাৰ সাংবাদিকৰ সন্মুখত তেওঁ প্ৰশ্ন উত্তৰো দিছে। তাৰ উপৰিও এতিয়া এই যিখন বিশেষ বাহন যিখন ফুলেৰে সজোৱা হৈছে, বাহনখন সাজু হৈছে, কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী বাহনখনত উঠিছে, পোনে পোনে গৈছোঁ, পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ। দৃশ্য বর্তমান টিভির পর্দাত আমি দর্শকসকলৰ বাবে আগবঢ়াইছো। অমিত শাহৰ ইয়া নির্বাচনী প্রচার, সর্বানন্দ সোণোৱালৰ হৈ ডিব্ৰুগড় লোকসভা সমষ্টিত ইয়া অমিত শাহে নির্বাচনী প্রচার চলাই আছে। আর ডিব্ৰুগড় লোকসভা সমষ্টিৰ ভিতর যেহেতু এই তিনিচুকীয়াও পড়ে, সেই তিনিচুকীয়াতো ইয়া নির্বাচনী প্রচার সভার বাবে রোড শোত অংশ লৈছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে, সঙ্গ দিছে মুখ্যমন্ত্রী আর আন কেইবাগৰাকী মন্ত্রী তথা সাংসদে। বর্তমান ইয়া বহুত ভিড়, বৃহৎ সংখ্যক লোক, আর চৌদিশৰ পৰা জয় শ্রীরাম ধ্বনি দিছে, বিজেপি জিন্দাবাদ ধ্বনি দিছে, নরেন্দ্র মোদী জিন্দাবাদ ধ্বনি দিছে। এয়া আমি যদি সন্মুখৰ দৃশ্যও দেখুৱাবলৈ চেষ্টা কৰোঁ, সেয়াও আমি কিছুমান পাছত দেখুৱাব পাৰিম, কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ এয়া অমিত শ্বাহৰ যিখন বাহন, সেই নিৰ্দিষ্ট বাহনখন, সেই বাহনখনেদি এই ৰোড শ্ব' কৰি যাব অমিত শ্বাহে। এই সমগ্ৰ পথছোৱা এটা দীঘলীয়া পথ অতিক্ৰম কৰিব, বহু সংখ্যক লোকে চাৰিওফালৰ পৰা অমিত শ্বাহৰ সৈতে ফটো উঠিবলৈ হেতা ওপৰা লগাইছে, সেয়েহে ব্যাপক ভিৰ হৈছে তাত। আৰু সেই ভিৰৰ মাজত এই ৰোড শ্ব'ৰ বাবে যিখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাখিনি কৰা হৈছে। বিজেপিৰ পতাকা হাতে হাতে লৈ বহু সংখ্যক লোক তাত সমবেত হৈছে, মুখ্যমন্ত্ৰীগৰাকীও আছে তাত। পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াই আছোঁ, উপাসনা যদি আপুনি শুনি আছে। এখন বিশেষ বাহন আৰু এই বিশেষ বাহনখনৰ সন্মুখ ভাগতে মুখ্যমন্ত্ৰীগৰাকী আছে, লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আছে। গতিকে আমি সন্মুখৰ ভাগৰ পৰা দেখুৱাবলৈ আমি যত্ন কৰি যাম। আৰু লগতে আমি কৈছোঁৱেই যে যথেষ্ট সংখ্যক লোক, আৰু বিজেপিৰ তৰফৰ পৰা কোৱা হৈছিলে 20,000 লোক হ'ব, কিন্তু তাতকৈ অধিক হয়তো দেখিবলৈ পোৱা যাব। কাৰণ সাধাৰণতে দেখিবলৈ পোৱা গৈছে যিমানকেইখন প্ৰচাৰ সভা এতিয়ালৈকে অনুষ্ঠিত হৈছে তাতে যথেষ্ট সংখ্যক জনতাৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আনকি আমি ডিব্ৰুগড়ৰ সময়ছোৱাটো দেখিছিলোঁ যে বৰষুণ নেওচিও তাত ৰোড শ্ব' কৰা হৈছিলে বা মুখ্যমন্ত্ৰীগৰাকী আছিল। আৰু তাতে আজি যেতিয়া কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আছে তিনিচুকীয়াত, আমি কৈ গৈছোঁ যে জয় শ্ৰীৰাম ধ্বনি দি আৰম্ভ কৰা হৈছে ৰোড শ্ব', গতিকে এতিয়া আগবাঢ়িব। আৰু তাত পূৰ্বৰে পৰা যথেষ্ট সংখ্যক লোকৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে, বিশেষকৈ মহিলাসকল, মহিলাসকল তাত যথেষ্ট সংখ্যক মহিলা দেখিবলৈ পোৱা গৈছে। আৰু এইবেলি বিজেপিয়ে অন্যান্য ইস্যুসমূহৰ লগতে মহিলাসকলৰ যিখিনি মহিলাসকলৰ বাবে বিশেষ বিশেষ আঁচনি পূৰ্বৰে পৰা আছিল, নতুনকৈ সংযোজনো ঘটাইছে, গতিকে মহিলাসকলক উদ্দেশ্যি বা মহিলাসকলক লক্ষ্য কৰি বিজেপিয়ে এইবাৰ প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে। গতিকে তাৰ বাবে হয়তো যথেষ্ট সংখ্যক, এয়া সন্মুখ ভাগৰ পৰা আমি দেখুৱাই গৈছোঁ এখন বিশেষ বাহনখন, য'ত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক দেখিবলৈ পোৱা গৈছে আৰু সন্মুখত যথেষ্ট জনতা দেখিবলৈ পোৱা গৈছে। হাতে হাতে মোবাইল ফোন লৈ কেমেৰাত বন্দী কৰিছে সমগ্ৰ দৃশ্য, আৰু লগতে স্বভাৱসুলভ হাঁহিৰে এয়া মুখ্যমন্ত্ৰীগৰাকীক দেখিবলৈ পোৱা গৈছে, আৰু লগতে এয়া নিৰ্দিষ্ট এটা পথ থানা চাৰিআলি, চলিহানগৰৰ পৰা থানা চাৰিআলিলৈ এই ৰোড শ্ব', আৰু এয়া চলিহানগৰৰ পৰা যাত্ৰা আৰম্ভ হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ, যিহেতু চলিহানগৰৰ খেলপথাৰতেই আজি বিশাল জনসভা সম্বোধন কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে, আৰু তাৰ পাছত এই ৰোড শ্ব'। এই ৰোড শ্ব'ত এয়া দেখুৱাইছোঁ আমি অমিত শ্বাহৰ সৈতে একেলগে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আৰু হাজাৰ হাজাৰ লোকে হাত জোকাৰি জোকাৰি সম্ভাষণ চলাইছে অমিত শ্বাহ আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বহু অনুগামী আছে বা অনুৰাগী আছে, তেওঁলোকৰ মাজতো ব্যাপক আনন্দ, উৎসাহপূৰ্ণ পৰিৱেশ, মুখত এমুকুৰা হাঁহি লৈ দুয়োগৰাকী নেতা এনেধৰণে নিৰ্দিষ্ট গাড়ীখনেৰে আগবাঢ়ি গৈ আছে। চলিহানগৰৰ পৰা থানা চাৰিআলিলৈ এই ৰোড শ্ব' হ'ব, কেন্দ্ৰীয় গৃহমন্ত্ৰী সংগ দিছে মুখ্যমন্ত্ৰীয়ে, কেইবাগৰাকীও মন্ত্ৰী সাংসদো আছে তাত, আৰু প্ৰত্যেকৰে মাজত ব্যাপক উৎসাহ উদ্দীপনা, আৰু ঝুমুৰ নাচ বা আন আন আমাৰ থলুৱা নৃত্য গীত তাত দেখিবলৈ পোৱা গৈছে। আজি দিনৰ ভাগৰ পৰাই বহু লোকে অপেক্ষা কৰি আছিল, বিভিন্ন
বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী সকলো তাত উপস্থিত হৈছিল লোক নৃত্য পৰিবেশন কৰি আছিল তেওঁলোকে দিনৰ ভাগৰ প্ৰায় আৰু সন্ধিয়াৰ সময়ছোৱাতো এই মুহূৰ্তটো নৃত্য কৰি কৰি নাচি নাচি কেন্দ্ৰীয় গৃহমন্ত্ৰীক তেওঁলোকে আদৰণি জনাইছে ইয়াত দেখুৱাইছোঁ সেই দৃশ্যবোৰ সকলোৱে নাচি নাচি আনন্দ কৰি আছে আৰু সকলোকে সম্ভাষণ জনাই জনাই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আগবাঢ়ি আছে ইয়াৰ শক্তি প্ৰদৰ্শন লোকসভা নিৰ্বাচনৰ শক্তি প্ৰদৰ্শন ভাৰতীয় জনতা পাৰ্টীৰ 20,000তকৈ অধিক লোকৰ তাত সমাৱেশ হৈছে হয়তো ভিৰ আৰু বাঢ়িছে মানুহৰ সংখ্যা আৰু বেছি হয়তো হ'ব পাৰে কিন্তু প্ৰথম অৱস্থাত ভবা হৈছিল যে হয়তো 20,000মান মানুহ হ'ব কিন্তু পথৰ দুই কাষে হাজাৰ হাজাৰ মানুহ আৰু স্বাভাৱিকতে এয়া বিজেপিৰ বাবে এটা শক্তি প্ৰদৰ্শন এটা শাসনত থকা দল আৰু সেই শাসনত থকা দলটোৰ প্ৰতি মানুহৰ কিমান ভালপোৱা আছে সেয়া দেখুৱাবলৈ এই বিশেষ ৰোড শ্ব'। এই ৰোড শ্ব'ত এনেধৰণেই মুখত হাঁহি লৈ আগবাঢ়িছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু পথৰ দুই কাষে পুৰুষ মহিলা লগতে কোলাত কেঁচুৱালৈও একাংশ লোক আহিছে যুৱতী বোৱাৰী বৃদ্ধ বহু লোক আহিছে মুঠতে বহু লোকৰ ভিৰ হৈছে তাত ভাৰতীয় জনতা পাৰ্টীৰ পতাকা হাতে হাতে লৈ বিজেপিৰ কৰ্মীসকলতো তাত আছেই লগতে তিনিচুকীয়াৰ আন একাংশ লোকো তাত উপস্থিত হৈছে চাবলৈ যে কেনেধৰণৰ হয় এই ৰোড শ্ব'টো পুষ্পবৃষ্টিও হৈছে সমান্তৰালভাৱে আৰু অমিত শ্বাহে ফুল ছটিয়াই দিছে মানুহৰ ওপৰত অমিত শ্বাহে গাড়ীৰ পৰাই ফুল ছটিয়াই দিছে তাত উপস্থিত থকা লোকসকলৰ ওপৰত আৰু পুষ্পবৃষ্টি মানে সদায় সদৰ্থক ভাৱধাৰাৰে চোৱা হয় আৰু সেই সদৰ্থক ভাৱধাৰাটো যেন তেওঁলোকে এই ৰোড শ্ব'টো ৰাখিছে মানে যিকোনো প্ৰকাৰে ডিব্ৰুগড় লোকসভা সমষ্টিটো নিজৰ দখলত আনিবলৈ তেওঁলোকৰ এয়া বিশেষ চেষ্টা আৰু পদুমৰ চিহ্নটো দেখুৱাই সকলোকে কৈছে যে পদুমৰ চিহ্নত ভোট দিব লাগে অমিত শ্বাহে এই পদুমৰ চিহ্নটো সকলোৰে ফালে উদ্দেশ্যি দেখুৱাই দিছে আৰু পদুমৰ চিহ্নত ভোট দিয়ক বুলি তেওঁ আবেদন জনাইছে লাহে লাহে আগবাঢ়িছে ঢোলৰ চেও শুনিবলৈ পোৱা গৈছে আৰু বিশেষকৈ তিনিচুকীয়াত বিশেষকৈ আমি কিছুমান পূৰ্বে উপস্থিত যে সকলো জাতি জনগোষ্ঠী কৃষ্টি সংস্কৃতিৰ সমাহাৰ ঘটে গায়ন বায়ন ফুল বাদন লগতে তাত যিসকল স্থানীয় লোকসকল আছে তেওঁলোকৰ বিশেষকৈ অন্য সম্প্ৰদায়ৰ যিসমূহ নৃত্য গীত আছে সকলো আগবঢ়াই এনেধৰণে গৃহমন্ত্ৰীগৰাকীক আদৰা হৈছে আৰু পুনৰ আমি সেইসমূহ দৃশ্য দেখুৱাইছোঁ সকলোকে এনেধৰণে তেওঁ হাত জোকাৰিছে সকলোৱে চাই আৰু ইয়াৰ পিছতে যিহেতু তেওঁ উদ্দেশ্যি আমি কৈছোঁ যে সৰ্বানন্দ সোণোৱাল হৈ প্ৰচাৰ চলাইছে আৰু সন্মুখত বাহনখনৰ সন্মুখত ফুল তেওঁলোকে লৈ আহিছে আৰু ৰাইজলৈ বুলি এই ফুলখিনি ছটিয়াইছে গতিকে উৎসাহিত হৈ পৰিছে ৰাইজ এয়াই হৈছে ৰাইজক আকৰ্ষণ কৰিব পৰা যিসমূহ ব্যৱস্থা থাকে কৌশল থাকে সেই সকলোবোৰ গতিকে আপ্লুত হৈ পৰে জনতা আৰু তাৰপিছতে এনেধৰণে তেওঁলোকে তেওঁলোকৰ যিখিনি ৰণকৌশলখিনি আগবাঢ়িব পাৰে আজিৰ দিনটোতো ঠিক তেনেধৰণৰ দৃশ্যসমূহ দেখিবলৈ পোৱা গৈছে আৰু এই বিশেষ বাহনখন সজাই অনা হৈছে ফুলেৰে সজ্জিত এখন বাহন সন্মুখভাগত এনেধৰণে ফুল ৰখা হৈছে ৰাইজলৈ বুলি ফুল ছটিওৱা হৈছে আৰু লগতে ৰাইজেও এবাৰ চুই চাবৰ বাবে এবাৰ ওচৰৰ পৰা চাবৰ বাবে বাহনখনৰ একেবাৰে কাষত থিয় হৈছে যেন গাড়ী আগবাঢ়িব পৰা নাই কাৰণ ভিৰ ইমান বাঢ়িছে গাড়ী ভালদৰে আগবাঢ়িব পৰা নাই চাৰিওফালৰ পৰা যেন মানুহে আৱৰি ধৰিছে সেই বাহনখনক কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ এখন বাহন যিমান গতিৰে যাব লাগে তাতোকৈ অধিক ধীৰ গতিৰে ৰৈ ৰৈ যাবলগীয়া হৈছে বাহনখন আগবাঢ়িব পৰা নাই মানুহ ইমান হৈছে তাত ইমান ভিৰ হৈছে তাত যাৰ ফলত এই বাহনখন আগবঢ়াৰ ক্ষেত্ৰতো কিছু অসুবিধাৰ সৃষ্টি হৈছে আৰু হাজাৰ হাজাৰ মানুহৰ সমাগম ইতিমধ্যে আমি কৈছোঁ যে লোককৃষ্টি লোক নৃত্য তাত দেখিবলৈ পোৱা গৈছিল আজি দিনৰ ভাগৰ পৰাই বহু লোকৰ তাত সমাৱেশ হৈ আছিল আৰু এই সমগ্ৰ পথছোৱাত সকলো লোকেই মাত্ৰ অমিত শ্বাহক চাবলৈ মুখ্যমন্ত্ৰীক চাবলৈ হেতা ওপৰা লগাই আছিল অৱশেষত অমিত শ্বাহ আহি পালে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰোড শ্ব'ত অংশ ল'বলৈ আহি পালে লগে লগেই এই ভিৰ আৰু অধিক বাঢ়িল আৰু উৎসাহ উদ্দীপনাও অধিক বাঢ়িল আৰু নিৰ্বাচনী বতৰত স্বাভাৱিকতেই যিটো দলে এনেধৰণে মানুহক আকৃষ্ট কৰিব পাৰে সেই দলটোৰ প্ৰতিয়েই মানুহ যেন অধিক ধাৱমান হয় আৰু সেয়া 100% যেন বিজেপিয়ে কৰিবলৈ সক্ষম হৈছে তেওঁলোকে মানুহক আকৰ্ষণ কৰাৰ বাবে যিখিনি সন্মোহনী বান্ধ আছে সেইখিনি বান্ধ বান্ধিবলৈ যেন সক্ষম হৈছে আৰু অমিত শ্বাহে পদুমৰ চিহ্নটো বাৰে বাৰে দেখুৱাই কৈ আছে সকলোকে যাতে সকলোৱে পদুমৰ চিহ্নতেই ভোট দিয়ে সেই আহ্বান জনাই অমিত শ্বাহৰ এই ৰেলী এই ৰোড শ্ব' আগবাঢ়ি গৈ আছে এই ৰোড শ্ব'ত বহুসংখ্যক লোকে অংশগ্ৰহণ কৰাৰ দৃশ্য আমি দেখুৱাই আছোঁ যথেষ্ট ভিৰ আৰু এই ভিৰৰ মাজত সকলোৰে মুখে মুখে মোদী চৰকাৰৰ ধ্বনি আকৌ এবাৰ মোদী চৰকাৰ আৰু এনেধৰণে সেই ধ্বনিৰে আগবাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে সুৰক্ষা ব্যৱস্থা আৰক্ষী প্ৰশাসন কটকটীয়া ব্যৱস্থা তাৰ মাজতো সেইসমূহ নেওচিও ৰাইজে ওচৰৰ পৰা এবাৰ চুবৰ বাবে চাবৰ বাবে আগবাঢ়িছে কিন্তু তাৰ মাজতো শৃংখলাবদ্ধভাৱে ৰাইজ আগবঢ়া দেখিবলৈ পোৱা গৈছে অৱশ্যে ইয়াৰ দেখুৱাইছোঁ কেমেৰা এটা বদ্ধ কিছু দৃশ্য কেৱল পথত নহয় দাঁতিত থকা যিসমূহ ঘৰ আছে বাসগৃহ আছে দোকান পোহাৰ আছে তাৰ পৰাও এই ভুমুকি চাবলৈ সকলোৱে অপেক্ষা কৰিছে
এটা নির্দিষ্ট পথ অতিক্রম করব এই রোড শোয়ে বা এই পদযাত্রায়। তিনিচুকীয়ার চলিহানগরের থানা চারিআলিলৈ এই রোড শো, আর এই নির্দিষ্ট পথটোতেই হাজার হাজার মানুষের ভিড়, পথের দুয়োকাষে পথের কাষত থাকা যাবর অট্টালিকা আছে, সেই অট্টালিকার উপর উঠিও মানুষে কেন্দ্রীয় গৃহমন্ত্রীগীক চাইছে বা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক চাইছে, আর শৃঙ্খলাবদ্ধভাবে যাতে সকল আগবায় তার উপর আরক্ষী প্রশাসনে দৃষ্টি রাখিছে। আরক্ষী প্রশাসনের বৃহৎ দল তাত নিয়োজিত হয়ে আছে, আর সাধারণত নির্বাচনী বতরত এনে দৃশ্য মানুষে চাব বিচারে। নির্বাচনী বতরত প্রতিগী মানুষই বিচারে যে নেতা সকল মাজলে আহক আর এনে ধরনের বিশেষ বিশেষ অনুষ্ঠানের বা পরিবেশের সৃষ্টি করব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও যৎপরোনাস্তি চেষ্টা করেছে, প্রতিখন নির্বাচনী সভাতেই হয়তো গীত গাইছে অথবা নাচিছে, আকৌ এবার মোদী সরকারের গানের তালে তালে নাচিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আর আজি তিনিচুকীয়াত অমিত শাহে মুখ্যমন্ত্রীর প্রশংসাও করলে, আর বিশ্বাসী যে এইবার আকৌ সরকার গঠন করবলৈ সক্ষম হব, ইয়াৰ দৃঢ় বিশ্বাস, আর বিরোধীক উফরাবলৈ সক্ষম হম বলে দাবি উত্থাপন করেছে। যি কি নহোক, নির্বাচনী বতরত যেহেতু প্রতিগী নেতায় নিজের পক্ষতে কথা কব বা প্রতিটি রাজনৈতিক দলে নিজের পক্ষতে কথা কব, বাকিখিনি জনতা জনার্দন। কিন্তু এই মুহূর্তে তিনিচুকীয়াত হাজার হাজার লোকে হয়তো বিজেপির প্রতি আনুগত্য প্রকাশ করে হোক অথবা নেতাক সাবলে হোক অথবা আন কিনা কারণতে হোক তাত উবুরি খাই পড়া দেখবলে পাওয়া গেছে। ভোট কাক দিয়ে সেটা ডর কথা নয়, কিন্তু কেন্দ্রীয় গৃহমন্ত্রীগী আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক সাবলৈ যেন তাত ভিড় করেছে। একাংশ লোক পদব্রজেও আগবাড়ি আছে, অমিত শাহর গাড়িখন আহি আছে, তারে বহুতে খোজকাঢ়ি গৈ আছে, আর খোজকাঢ়ি খোজকাঢ়ি অমিত শাহর সঙ্গে এই সমগ্র পথটো অতিক্রম করব। চলিহানগরের থানা চারিআলি এই নির্দিষ্ট অঞ্চলটো অতিক্রম করব একে এই বাহনখনের সঙ্গে, আর বাহনখন বড় একটা জোরে যাবপরা নাই, অতি গতি লোবপরা নাই, কারণ বৃহৎ সংখ্যক লোকের তাত ভিড় হয়ে আছে। আর লাহে লাহে এই বাহনখন আগবাড়ি গৈ আছে, পিছফালে বহুকেইখ অন্য বাহনও আছে, এম্বুলেন্সও আছে, মুঠতে যিখিনি প্রয়োজনীয় ব্যবস্থা আছে তাত গোটেখিনি গ্রহণ করা হয়েছে। আর কোনো লোকের যাতে একো বিশেষ কষ্ট নহয়, কোনো লোকের যাতে এই ভিড়ের মাজত বিশেষ অসুবিধা নহয় তার বাবেও প্রশাসনে বিশেষ দৃষ্টি দিয়া পরিলক্ষিত হয়েছে। প্রশাসনে বিশেষ দৃষ্টি দিছে আর খুব ধীর গতিরে আসলে বাহনখন আগবাড়িছে। রাইজেও একো বেলে কোনো ধরনের তাত দেখবলে পোৱা নাই যে কোবাত উশৃঙ্খল পরিবেশ নাই, তাত সুন্দরক সকলে শৃঙ্খলাবদ্ধভাবে আগবাড়ি আহিছে। বিজেপির কর্মকর্তা হোক বা সাধারণ জনতাই হোক, সকলে এনে ধরনের উলাই আহিছে, আর উলাই আহি তেওঁলোকৰ উদ্দেশ্য যিয়ে নাথাকক মুঠৰ ওপৰত দুগৰাকী কৈ যেহেতু ষ্টাৰ কেম্পেইনার, গতিকে তেওঁলোকক চাবৰ বাবেও আর বিশেষকৈ মুখ্যমন্ত্রীগৰাকীৰ কথা এটা থাকে, গতিকে এই গোটেই সকলোখিনি সামৰি যেটা তিনিচুকীয়াত ইমান সংখ্যক জনতা তাত দেখবলৈ পোৱা গৈছে। তেওঁলোকে ধৰি লৈছিল যে 20,000 লোক হ'ব, কিন্তু 20,000তকৈ অধিকও হ'ব পাৰে, আৰু তাৰ মাজত আমি দেখুৱাই গৈছোঁ যে আৰক্ষী আছে, নিৰাপত্তাৰক্ষী সকলো এনেধৰণে আছে, কিন্তু শৃংখলাবদ্ধভাৱে এতিয়ালৈকে আগবাঢ়িছে। হাতে হাতে পদুম ফুলৰ এনেধৰণে লাহে লাহে সেইসমূহ পোষ্টাৰ যেন বৃদ্ধি পাইছে, আর কাটআউটসমূহ বিশেষকৈ বৃদ্ধি পোৱা দেখিবলে পোৱা গৈছে। প্ৰথমতে দুই এটা পদুম ফুলৰ কাটআউট দেখিবলৈ পোৱা গৈছে, এতিয়া তাত যথেষ্ট সংখ্যক দেখিবলৈ পোৱা গৈছে। যিসকল কৰ্মী আছে, কৰ্মকৰ্তা আছে, তেওঁলোকে পতাকা লৈছে পদুম ফুলৰ আৰু হাতে হাতে কাটআউট লৈ আগবাঢ়িছে। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ হাততো আছে, মাজে মাজে তেওঁ ফুল ছটিয়াইছে ৰাইজৰ মাজত, ৰাইজক সেই উৎসাহ দিবলৈ চেষ্টা কৰিছে। সন্মুখ ভাগত যদি আপুনি আমাৰ কেমেৰা পাৰ্চনে যিটো দেখুৱাইছে, সন্মুখ ভাগলৈ চাওক, ইয়াতো অজস্ৰ জনতা, সেইবাবে হয়তো এই যাত্ৰা এনেধৰণে লাহে লাহে আগবাঢ়িব লগা হৈছে। লাহে লাহে এয়া কেন্দ্রীয় গৃহমন্ত্রীর বাহন আগবাড়ি গৈ আছে, সকলকে সম্ভাষণ জানায় জানায় আর সময়ে সময়ে পুষ্পবৃষ্টি করে আছে। এই সম্মুখভাগত যে ফুল থ দিয়া হয়েছে সেই ফুলবর ছটিয়া দিয়া হয়েছে। অমিত শাহর সঙ্গে আমার সাংবাদিক উপাসনা আছে। উপাসনা, हमारे साथ उपस्थित है भारत के गृह मंत्री अमित शाह जी, और उनके साथ हम कुछ बात करना चाहेंगे, क्योंकि चुनावी सिलसिले से वो तिनसुकिया में आए हैं और रोड शो के दौरान वो अभी चल रहे हैं हमारे साथ। सर, आपको बहुत बहुत स्वागत न्यूज़ 18 में। पहले आपसे पूछना चाहेंगे, कैसा लग रहा है, जैसे सर्वानंद सोनोवाल के लिए प्रचार करने के लिए आप तिनसुकिया में आए हैं, कैसा लग रहा है आज आसाम में आके? देखिए, बहुत अच्छा लग रहा है, और आसाम में जिस प्रकार का परिवर्तन नरेंद्र मोदी जी ने किया है, इसका बहुत ह्यूज समर्थन, बड़ी मात्रा में समर्थन आज तिनसुकिया, डिब्रूगढ़ जैसे इंटीरियर जिलों में भी मिल रहा है। ये हमारे लिए बहुत आनंद की बात है। सर, और एक बात पूछना चाहेंगे, जैसे उत्तर पूर्व में सर, उत्तर पूर्व में 25 सीटें और असम में 14 सीटें, क्या बोलना चाहेंगे बीजेपी को, कितना सीट पर उत्तर? असम में बीजेपी 12 सीटें कम से कम जीतेगी, और उत्तर पूर्व में भी एनडीए के सभी एलआईस चुनाव जीतने जा रहे हैं। एक दो जगह छोड़कर हम सब जगह मजबूत है और बहुत अच्छे नतीजे आएंगे। 19 में भी नॉर्थ ईस्ट ने मोदी जी का समर्थन किया था, बीजेपी का समर्थन किया था,
2024 में भी करेगा और मजबूती के साथ करेगा। सर आप देखा जाए तो पहले 19 के चुनाव में भी देखा जाए कि बीजेपी ने 25 सीटें और जैसे असम में भी 14 सीटें मिली थी, इसके बारे में क्या कहना चाहेंगे इस बार? देखिए, हम हमारी सीटों में और मार्जिन में दोनों में बढ़ोतरी करेंगे। मोदी जी को देश भर में जहां जहां गए वहां समर्थन मिला है और जन का सैलाब ऐसा ही दिखाई पड़ रहा है सभी। सर और एक बात, जैसे इस बार असम के लोगों के लिए, पूरे उत्तर पूर्वांचल के लोगों के लिए क्या अच्छी खबर है, मतलब आपके क्या अच्छी खबर क्या लाएंगे इस बार? देखिए, सारे जितने भी डिस्प्यूट्स थे लगभग रिजॉल्व हो चुके हैं। 10 से ज्यादा समझौते कर उत्तर पूर्व में शांति की गई है। इतना ही नहीं, रेल हो, विमान कनेक्टिविटी हो या फिर रोड की कनेक्टिविटी, मोदी जी ने आगे बढ़ा है। बहुत सारे सेंट्रल इंस्टीट्यूशन यहाँ पर आए हैं और अब इंडस्ट्री भी आ रही है, तो पूरा उत्तर पूर्व नॉर्थ ईस्ट विकास के लिए मेन स्ट्रीम भारत जैसा हो रहा है। विकास तो बहुत हो चुका है सर, अभी असम में जैसे देखा जा रहा है, तो आप विकास के बारे में क्या बोलना चाहेंगे? मैंने कहा ना कि हर कोने से, चाहे इरिगेशन हो, चाहे बाढ़ नियंत्रण हो, चाहे रोड बनाना हो, रेल नेटवर्क बनाना हो या एयरलाइन कनेक्टिविटी हो, हर दृष्टि से नरेंद्र मोदी सरकार ने यहाँ पर बहुत अच्छा परफॉर्म किया है। पीएम स्वयं नॉर्थ ईस्ट आए, कभी इसको इतनी तवज्जो नहीं दी गई। सर मोदी जी ने बोला है कि जस्ट 400 सीटें इस बार मोदी का गारंटी और हेमंत बिहारी जी क्या बोलना चाहेंगे इसके बारे में? नहीं देखिए, मोदी जी ने 2047 में विकसित भारत का गारंटी लिया है, सुरक्षित भारत की गारंटी दी है और समृद्ध भारत की गारंटी दी है। मुझे विश्वास है इसके लिए हम बहुत मजबूती से काम करेंगे और आगे पर मोदी जी ने जो संकल्प रखा है देश की जनता इसको पूरा करे। सर तिनसुकिया के लास्ट सेशन, हाँ जी हाँ, ये अमित शाह जी अभी और यह केंद्रीय गृहमंत्री अमित शाहर सहित आमार सांबादिक उपासनार एक्सक्लूसिव साक्षात्कार आपनलके प्रत्यक्ष करिले। अमित शाह जथेष्ट आशावादी और जथेष्ट आत्मविश्वासी से उत्तर पूर्वांचल पदुम फुल जीवे सपन देखिसे सी सपन वास्तव रूपायित हम, जी सपन नरेन्द्र मोदी देखिसे सी सपन वास्तव रूपायित हम, ये आशा ये आत्मविश्वास अमित शाहर। और एक्सक्लूसिवलि নিউজ 18ৰ সন্মুখত ইয়া কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সাক্ষাৎকাৰ, এই ৰোড শ্বত অংশ লৈ থকাৰ মাজতে তেওঁ সাক্ষাৎকাৰ দিলে আৰু আমি এক্সক্লুচিভলি এইখিনি তথ্য পাইছোঁ অমিত শ্বাহৰ পৰা। তেওঁ কৈছে তিনিচুকীয়াত উপস্থিত হৈ অতিশয় আনন্দিত আৰু অসমত 12খন আসন নিশ্চিতভাৱে তেওঁলোকে পাব, অৰ্থাৎ বিজেপিয়ে পাব, এই দৃঢ় বিশ্বাস লৈ তেওঁলোকে প্ৰচাৰ কাৰ্য চলাই আছে আৰু সম্পূৰ্ণ শক্তি প্ৰয়োগ কৰিছে নিৰ্বাচনী প্ৰচাৰ সভাবোৰত। এই নিৰ্বাচনী প্ৰচাৰ সভাসমূহৰ যি বিজেপিৰ শক্তি, সেই শক্তিয়ে যেন তেওঁলোকক সদৰ্থক বাৰ্তা দিছে, তেনেধৰণৰ এটা আত্মবিশ্বাস অমিত শ্বাহৰ কথাত শুনিবলৈ পোৱা গৈছে। ইয়াৰ পূৰ্বে বিৰোধীয়েও তাত বিভিন্ন প্ৰচাৰ কাৰ্য চলাইছিল, কিন্তু বিজেপিৰ সভাত যিমান মানুহ হৈছে সিমান স্বাভাৱিকতে বিৰোধীৰ সভাবোৰত হোৱা নাই বুলিও বিজেপিয়ে কিছু সমালোচনা কৰিছে। বিৰোধীৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ বা আন একাংশ প্ৰাৰ্থী, তেওঁলোকৰ কথা কৈ কৈ বিজেপিয়ে বিভিন্ন সময় সভা সমিতিয়ে কৈ আছে যে প্ৰকৃত অৰ্থত তেওঁলোকে মানুহৰ মাজত যাব পৰা নাই আৰু বিজেপিয়েহে হেনো মানুহৰ মাজত যাব পাৰিছে। আৰু আজি এবাৰ সেই কথাটোকে যেন তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিছে যে মানুহৰ মাজত তেওঁলোক কেনেধৰণে গৈছে, মানুহৰ মাজত বিয়পিবলৈ কেনেধৰণে চেষ্টা চলোৱা হৈছে, আকৌ এবাৰ মোদী চৰকাৰ ধ্বনিটো মানুহৰ মাজত কেনেধৰণে মুখে মুখে শুনিবলৈ পোৱা গৈ আছে, সেইটোকে যেন তেওঁলোকে প্ৰতীয়মান কৰিবলৈ চেষ্টা কৰিছে এই ৰোড শ্ব'ৰ জৰিয়তে। আৰু উপনপতীয়া সম্প্ৰচাৰ এইদৰে আমি অব্যাহত ৰাখিম। এইখিনিতে আমি এই বাতৰিৰ পৰা বিদায় লৈছোঁ, কিন্তু পৰৱৰ্তী বাতৰিত আমি পুনে পুনে পুনৰ আমাক আমি এই সমূহ দৃশ্য দেখুৱাই যাম।